নমস্কাৰ কেৰিয়াৰ প্লাছ অসমলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত আমি পোন্ধৰ তাৰিখে এইচ এছ লেভেলৰ যোনটো পৰীক্ষা হৈ গৈছিল তাৰ আমি ৰিজনিঙৰ ছলিউচনসমূহ ডিছকাছ কৰিম ইয়াৰ আগতে আমি জি কে আৰু ইংলিছৰ প্ৰশ্নৰ আঞ্চাৰসমূহ ডিছকাছ কৰিছিলোঁ যদিহে আপোনালোকে তাৰ ভিডিঅ' চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব ইয়াত মই পেপাৰ ওৱানখনৰ প্ৰশ্নসমূহ লৈছোঁ প্ৰথম প্ৰশ্নটো কি আহিছিল কনচিডাৰ দ্যা ফ'ৰ নাম্বাৰ গিভেন হিয়েৰ চাৰিটা নাম্বাৰ দিয়া আছে তাৰপৰা কৈছে যে ইফ দ্য ডিজিটছ অফ ইটছ নাম্বাৰ আৰ এৰেঞ্জড ইন এচেণ্ডিং অৰ্ডাৰ উইথছ নিউ নাম্বাৰ উড বি দা স্মলেষ্ট চ' ইয়াত কি কৈছে আমাক আমাক কৈছে যে এই যোনদানবিলাক চাৰিটা নাম্বাৰ দি থোৱা আছে এই চাৰিটা নাম্বাৰ নাম্বাৰক এচেণ্ডিং অৰ্ডাৰ এচেণ্ডিং অৰ্ডাৰ মানে কি সৰুৰ পৰা ডাঙৰলৈ যদি এৰেঞ্জ কৰোঁ এৰেঞ্জ কৰাৰ পাছত কোনটো একেবাৰে সৰু নাম্বাৰ হ'ব সুধিছে চাব এক নম্বৰত কি আছে থ্ৰী ছেভেন ছিক্স সৰুৰ পৰা এৰেঞ্জ কৰিলে কি আহিব তিনি ছয় সাত দুই নম্বৰত কি আছে ছিক্স টু ওৱান ছিক্স টু নাইন টু ছিক্স নাইন আহিব তিনি নম্বৰত কি আছে ওৱান টু নাইন আহিব আৰু চাৰি নম্বৰত আছিলে থ্ৰী নাইন ছেভেন সৰুৰ পৰা ডাঙৰলৈ এঞ্জ এৰেঞ্জ কৰি দিলে আহিব থ্ৰী ছেভেন নাইন ছ' এতিয়া চাওক একেবাৰে সৰু কোনটো একেবাৰে সৰু হৈ গ'ল তিনি নম্বৰত থকাটো ওৱান টুৱেণ্টি নাইন ছ' তেতিয়াহ'লে অপশ্যন এ আমাৰ শুদ্ধ হ'ব যে তিনি নম্বৰত যোনটো আছিলে সেইটো সৰু নেক্সট ফাইন দ্য অন ওৱান আউট অমিল শব্দটো বিচাৰি উলিয়াব লাগে স্পেৰ' প্ৰ বেট পিক অপ চাওক এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব কি অপশ্যন চি বাদুলি বা বেট কিয় হ'ব কাৰণ বাদুলিটো এটা কি হয় মেমেল হয় মেমেল হয় মানে কি ইহঁতি কণী নাপাৰে ঠিক আছে ডাইৰেক্ট পোৱালি জগাই চ' সেইটো কাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বেট নেক্সট পইণ্টিং টু ছাৰক ইন ফটোগ্ৰাফ মালিনী চেইদ হিজ ব্ৰাদাৰ্ছ ফাদাৰ ইজ দ্য অনলি চন অফ মাই গ্ৰেণ্ড ফাদাৰ হাউ ইজ মালিনী ৰিলেটেড টু চৰত ছ' এতিয়া চাব এই এনেকুৱা প্ৰশ্ন থাকিলে সদায় শেষৰ ফালৰ পৰা পঢ়িব কি কৈছে যে শ্বৰতক চৰত এখন ফটোগ্ৰাফত আছে আৰু সেই ফট ফটোগ্ৰাফখনক কোনে পইণ্ট কৰি আছে মালিনীয়ে মানে মালিনীয়ে কৈ আছে কি বুলি কৈছে শেষৰ ফালৰ পৰা চাওক মাই গ্ৰেণ্ড ফাদাৰ মাই গ্ৰেণ্ড ফাদাৰ মানে কি এইখিনিত যদি মালিনী আছে এইখিনিত যদি মালিনী আছে মালিনীৰ কোন থাকিব লাগিব ওপৰত কোনোবা পেৰেণ্টছ থাকিব লাগিব সেই পেৰেণ্টছৰ ওপৰত কোন থাকিব গ্ৰেণ্ড ফাদাৰ থাকিব হয়নে মানে মাকৰ মাক বা বাপেক কি হ'ব গ্ৰেণ্ড ফাদাৰ হ'ব বাপেক হ'লে মাক হ'লে গ্ৰেণ্ড মাদাৰ হ'ব চ' এইখিনি যিহেতু গ্ৰেণ্ড ফাদাৰ বুলি কৈছে আমি গ্ৰেণ্ড ফাদাৰ লিখিম ঠিক আছে নেক্সট কি কৈছে মোৰ গ্ৰেণ্ড ফাদাৰৰ মানে মোৰ ককাৰ অনলি চন ককাৰ অনলি চন ক'ত আহিব এইখিনিত আহিব ককাৰ অনলি চন চনটো আমি প্লাছ বুলি দেখুৱাইছোঁ ঠিক আছে অনলি ছন হিজ ব্ৰাদাৰ্ছ ফাদাৰ মানে কেনেকুৱাই কৈছে চাব হিজ ব্ৰাদাৰ ফাদাৰ ইজ দ্য অনলি ছন মানে সেই ল'ৰাটোৰ বাপেকৰ ভায়েক ঠিক আছে ইজ দ্য অনলি ছন অফ মাই গ্ৰেণ্ড ফাদাৰ বুলি কৈছে ঠিক আছে মানে সেই ল'ৰাটোৰ বাপেক বাপেকটোতো ইয়াত আহি গ'ল এইখিনি বাপেক আহি গ'ল বাপেকৰ বাপেক বাপেকৰ বাপেক কি হৈ গ'ল মালিনীৰ গ্ৰেণ্ড ফাদাৰ পইণ্টিং টু শ্বৰট ইন ফটোগ্ৰাফ মালিনী চেইদ হিজ ব্ৰাদাৰ্ছ ফাদাৰ ইজ দ্য অ'নলি ছান অফ মাই গ্ৰেণ্ড ফাদাৰ হাউ ইজ মালিনী ৰিলেটেড টু শ্বৰৎ চ' ইয়াত কি কৈছে মালিনীয়ে এখন ফটোগ্ৰাফত থকা শ্বৰতক দেখুৱাই কৈছে যে শ্বৰতৰ ভায়েকৰ বাপেক মোৰ ককাৰ একমাত্ৰ পুত্ৰ চ' এইটো আমি কেনেকৈ কৰিম চাব এইখিনিত যদি মালিনী আছে মালিনী চ' মালিনীৰ ককাক আমি শেষৰ ফালৰ পৰা আছোঁ মালিনীৰ ককাক ককাক ইয়াত থাকিব গ্ৰেণ্ড ফাদাৰ হয়নে গ্ৰেণ্ড ফাদাৰ ইয়াত থাকিব কি কৈছে গ্ৰেণ্ড ফাদাৰৰ একমাত্ৰ ল'ৰা কোন হ'ব শ্বৰতৰ ভায়েকৰ বাপেক চ' চৰত যদি আমি এইখিনিত ধৰিছোঁ শ্বৰতৰ ভায়েক যদি এইখিনিত আছে ব্ৰাদাৰ ব্ৰাদাৰকক মই ভায়েক বুলিয়ে কৈছোঁ বা যিয়ে লিখা নাথাকক ব্ৰাদাৰ বুলিয়ে কৈছোঁ চ' ব্ৰাদাৰ যদি এইখিনিত আছে চ' ব্ৰা শ্বৰতৰ ব্ৰাদাৰৰ কি কৈছে অনলি ফাদাৰ অনলি ফাদাৰ হ'বলৈ হ'লে কোন ক'ত হ'ব লাগিব এনেকুৱাতে সেই অনলি ফাডাৰটো হ'ব লাগিব নেলাগিব এনেকুৱাতে অনলি ফাডাৰটো হ'ব লাগিব নালাগিব লাগিব তেতিয়াহে কি হ'ব চাওক মালিনী গ্ৰেণ্ড ফাদাৰ হয়নে মালিনীৰ ককাকৰ একমাত্ৰ পুত্ৰ একমাত্ৰ পুত্ৰ এয়া হৈ গ'ল একমাত্ৰ পুত্ৰ কি হ'ব শ্বৰতৰ ব্ৰাদাৰৰ কি হ'ব ফাদাৰ হয়নে চ' তেতিয়া মালিনী আৰু শৰৎ ইহঁতৰ মাজত কি কৰিব পাৰোঁ আমি ব্ৰাদাৰ ছিষ্টাৰ এটা ৰিলেশ্যন বনাব পাৰোঁনে নোৱাৰোঁ বাৰু চ' আমাক সুধিছে তেতিয়াহ'লে মালিনী কেনেকৈ ৰিলেটেড টু শ্বৰত চ' মালিনী আৰু শ্বৰতৰ মাজত কেনেকুৱা ৰিলেশ্যন দেখিছে ব্ৰাদাৰ ছিষ্টাৰ ৰিলেশ্যন আমাক কাৰ কথা সুধিছে মালিনী কেনেকৈ ৰিলেটেড মালিনী কি হ'ব শ্বৰতৰ ছিষ্টাৰ অপশ্যন ডি নেক্সট ৰবটিক্স ইজ ক'ডেড এজ কেনেকৈ ক'ড কৰাছে আৰ অ' বি অ' টি আই চি এছ ইয়াৰ তলে তলে লিখি দিওঁ অ' আৰ অ' বি আই টি এছ চি চ' এইটো দেখিলেই গম পাইছোঁ আমি এনেকৈ ক্ৰছ হৈ আছোঁ হয়নে এইটো হৈ আছে তেতিয়াহ'লে প্ৰজেক্টটো কি হ'ব ইয়াতে লিখি দিওঁ এইখিনিত আৰ আহিব এইখিনিত পি আহিব এইখিনিত অ' আহিব এইফালে জে আহিব এইখিনিত ই আহিব এইখিনিত চি আহিব এইখিনিত টি আহিব এইখিনিত এছ আহিব মানে আৰ পি জে অ' চি ই এছ টি এনেকুৱা হ'বনে আৰ পি জে অ' ক'ত আছে চাই যাওক আৰ পি জে অ' চি ঠিক আছে চি ই এছ পি ক'ত আছে আৰ পি জে অ' চি ই এছ চি আৰ পি জে অ' চি ই এছ চি অপশ্যন বি নেক্সট ইনে জু দ্য লায়ন কেজ ইজ টুৱাৰ্ডছ দ্য ইষ্ট অফ টাইগাৰ এইজ চ' এইটো টাইগাৰ কেজ চ' এইটো আমি চাওঁ নৰ্থ ইষ্ট চাউথ ৱেষ্ট আঁকি ল'লোঁ ঠিক আছে যোনটো লায়নৰ সজা আছে সেইটো সিংহৰ ভঁৰালটো বাঘৰ ঘঁৰালৰ পূবফালে আছে অ'কে গঁড়ালৰ পূবফালে আছে চ' চাব আমি চাওঁ এইখিনিত যদি লায়নটো আছে টাইগাৰৰ ইষ্টত আছে বুলি কৈছে টাইগাৰ যদি এইখিনিত আছে টাইগাৰ ইষ্ট সেইফালে হ'ব এইফালে লায়ন আছে এট একজেক্ট চাউথ অফ লায়ন চ' লায়নৰ একজেক্ট চাউথ সেইফালে দেয়াৰ ইজ বিয়েৰ কেজ চ' বিয়েৰটো এইখিনিত আছে ভালক টু ঠিক আছে হুইটছ ইজ টুৱাৰ্ডছ দ্য ৱেষ্ট অফ চিতা চ' চাব বিয়েৰটোক আমি ক'ত ৰাখিব লাগে চিতাৰ ৱেষ্টত ৰাখিব লাগে হয়নে চ' চিটাৰ ৱেষ্টত ৰাখিবলৈ হ'লে তেতিয়াহ'লে চিতাটো ক'ত থাকিব লাগিব এইখিনি থাকিব লাগিব তেতিয়া বিয়েৰটো কি হৈ যাব চিতাৰ ৱেষ্টত হৈ যাব আমাক সুধিছে ইন হুইটছ ডাইৰেকশ্যন ইজ দ্য টাইগাৰ কেজ ফ্ৰম চিতা কেভ চ' তেতিয়াহ'লে আপোনালোকে এইটো কেনেকৈ চেক কৰিব চাব এই চিটাৰ ওচৰত আপোনালোকে এই ডাইৰেকশ্যনকেইটা ড্ৰ কৰি দিয়ক এইখিনি তেনেকৈ ডাইৰেকশ্যনকেইটা ড্ৰ কৰি দিয়ক ড্ৰ কৰি দিলে এইখিনি কি আহিব নৰ্থ এইখিনি ইষ্ট এইখিনি চাউথ এইখিনিত ৱেষ্ট চ' এতিয়া টাইগাৰৰ পৰা চিতালেকে যদি চাই ক'ত আহিব এনেকুৱা মাজত আহিব হয়নে মাজত আহিব ছ' মাজৰ প'ৰ্চনটো কি হয় ৱেষ্ট আৰু নৰ্থৰ মাজত কি থাকে নৰ্থ ৱেষ্ট হয়নে ছ' অপচন কি হ'ব তেতিয়াহ'লে অপশ্যন বি নেক্সট উইচ ৱৰ্ড উইড বি দ্য লাষ্ট ইন এ ষ্টেণ্ডাৰ্ড ইংলিছ ডিক্সনেৰি চ' এনেকুৱা শব্দবিলাকক আপোনালোকে ইংলিছ ডিক্সনেৰী মতে সজাব লাগে আমাৰ একেবাৰে লাষ্টত কোনটো শব্দ আহিব খুজিছে চাব চবতে এ ডি ভি ই আছে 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 চ' এ ডি ভি ইৰ পাছত প্ৰথমতে কোনটো লেটাৰ আহিব আমি সেইটো চাব লাগে আমি যদি চাওঁ প্ৰথমতে এ ডি ভি ইৰ পাছত কি আছে ইয়াত আৰ আছে ইয়াত এন আছে ইয়াত এন আছে ইয়াত আৰ আছে ঠিক আছে চ' তেতিয়াহ'লে আমি জানো আৰকেইটাৰ আগতে কি আহে এন আহে চ' তেতিয়াহ'লে হয়তো বি আহিব প্ৰথমতে নহ'লে চি আহিব চ' আমি এতিয়া বি আৰু চিৰ মাজত চাম বি আৰু চিত এনটোতো কমন আছে তাৰ পৰা চাওক টিটোও কমন আছে হয়নে চ' টিৰ পাছতহে ইউ আহিব টিৰ পাছত ইউ আহিব তেতিয়াহ'লে প্ৰথমতে কি আহিব বি আহিব ঠিক আছে বি ৰ পাছত কি আহিব চিটো আহিব এই দুটা হৈ গ'ল আমি এতিয়া কম্পেয়াৰ কৰিম এ আৰু ডিৰ মাজত এ আৰু ডি ৰ মাজত যদি আমি চাওঁ তেতিয়াহ'লে আমি দেখা পাম যে কি ইয়াতো আৰ আছে ইয়াতো আৰ আছে এতিয়া চাব আৰৰ পাছত সাধাৰণতে কি আহে এছ আহিব মানে চাওক আৰৰ পাছত নেক্সট লেটাৰটো আমি কম্পেয়াৰ কৰিম দুইটাতে এটাত নেক্সট লেটাৰটো এচ আছে আছে এটা এটাত নেক্সট লেটাৰটো টি আছে ঠিক আছে চ' চাব এতিয়া ইংলিছ এলফাবেটৰ মতে প্ৰথমতে এছ আহে নে টি আহে এছ আহে চ' তেতিয়াহ'লে অপশ্যন এটো প্ৰথমতে আহিব নেক্সট আহিব থাৰ্ডত আহিব থাকি গ'ল কি ডি টো চ' একেবাৰে অপশ্যন ডিত যোনটো শব্দ লিখা আছে সেইটো একেবাৰে লাষ্টত আহিব চ' আমাক লাষ্টত কোনটো শব্দ আহিব সেইটোৱে সুধিছিলে লাষ্টত আহিব এডভাৰটাইজটো অপশ্যন ডি অ'কে অপশ্যন ডিটো ইয়াত কাৰেক্ট হ'ব নেক্সট হুইটছ অফ দ্য ফলিং ৱৰ্ড কেনট বি মেড ইউজিং দ্য লেটাৰ অফ এম ই এন ডি আই চি এ এন টি চ' চাওক ইয়াত যিমানবিলাক লেটাৰ আছে সেইবিলাক লেটাৰ দি আমি কোনটো ৱৰ্ড বনাব নোৱাৰোঁ সুধিছে চ' আমি যদি চাওঁ ইয়াত ডাইৰেক্টলি ওলাই আছে মেডিকেলটো বনাব নোৱাৰোঁ কাৰণ ইয়াত এল আছে আৰু এই গোটেই শব্দটোত ক'তো এল নাই ঠিক আছে চ' সেইটো কাৰণে মেডিকেল শব্দটো আমি বনাব নোৱাৰোঁ নেক্সট অ'কে এট এ পাৰ্লিয়ামেণ্ট চাৰ্টেইন নাম্বাৰ অফ কাণ্ট্ৰীৰ ৰিপ্ৰেজেণ্টছ চিট ইন এ লিনিয়াৰো এণ্ড অল আৰ ফেচিং দ্য অডিয়েঞ্চ চ' ফেচিং দ্য অডিয়েঞ্চ মানে কি কৈছে নৰ্থৰ ফালে চাই থকা কথা কৈছে অলি টেন পাৰ্চেণ্ট চীট টু দ্য লিফ্ট অফ এষ্টনিয়া এই দেশবিলাকৰ নামটো মই শ্বৰ্টকৈ লিখিম এষ্ট'নিয়াৰ লেফটত কিমানটা আছে বুলি কৈছে দহটা তাৰপৰা নেক্সট কি কৈছে অনলি ফিজি ছিক্স এইট টু দি লেফ্ট অফ এষ্টনিয়া চ' এষ্টনিয়াৰ বাওঁহাতে ফিজি কিমান নম্বৰত থাকে আঠ নম্বৰত কোন থাকে ফিজি চ' তেতিয়াহ'লে আঠ নম্বৰত যদি ফিজি থাকে এষ্টনিয়া আৰু ফিজিৰ মাজত কিমান থাকিব সাতজন থাকিব আৰু লেফ্টৰ কাৰণে মই এনেকৈ দেখুৱাই দিলোঁ তাৰপৰা কৈছে এংগ'লা ছিক্স ফ'ৰ্থ টু দি ৰাইট অফ বাহৰেইন চ' বাহৰেইন যদি এইখিনিত আছে ফৰ্থ টু দি ৰাইট ফাৰ্ষ্ট ৰাইট ছেকেণ্ড ৰাইট থাৰ্ড থাৰ্ড ৰাইট ফ'ৰ্থ ৰাইট চ' এইখিনিতে কোন হ'ব এংগোলা হ'ব আৰু বাহৰেইনৰ ৰাইট চাইডে আছে ঠিক আছে নেক্সট কানাডা চিটছ টু দি ইমিডিয়েট লেফ্ট অফ ডেনমাৰ্ক চ' ডেনমাৰ্ক যদি এইখিনিত আছে ইমিডিয়েট লেফ্ট কোনটো হ'ব এইটো চ' এইখিনিতে কোন থাকে বুলি কৈছে এইখিনিতে থাকে কানাডা ছিট অ'কে তাৰ পৰা কৈছে এণ্ড ডেনমাৰ্ক ইজ থাৰ্ড ফ্ৰম দ্য এক্সট্ৰিম ৰাইট এণ্ড অফ দ্য ৰোড চ' ডেনমাৰ্ক যোনটো আছে সি থাৰ্ড হয় ক'ৰ পৰা ৰাইট এণ্ড মই এনেকৈ শ্বৰ্টকৈ লিখি থৈছোঁ অ'কে দ্য নাম্বাৰ অফ কাণ্ট্ৰিজ বিটুইন এষ্টোনিয়া এণ্ড ডেনমাৰ্ক চ' এষ্টোনিয়া এইফালে লিখোঁ এষ্টোনিয়া আৰু ডেনমাৰ্কৰ মাজত যিমান আছে ই চেইম এজ বাহৰেইন এণ্ড এষ্টনিয়া চ' এষ্টনিয়া আৰু বাহৰেইনৰ মাজত সমান আছে অ'কে চ' মানে কি হ'ব এষ্টোনিয়াটো সদায় ইহঁতৰ দুয়োটাৰ মাজতে আহিব ঠিক আছে হয়তো এনেকুৱা হ'ব নহ'লে এনেকুৱা হ'ব ডেনমাৰ্ক এষ্টনিয়া বাহৰেইন এনেকুৱা হ'ব চ' এতিয়া আমি এই কণ্ডিশ্যনকেইটা লৈ পেলাই আমি কুৱেশ্যনটো ছ'ল্ভ কৰিম কেনেকৈ ছ'লভ কৰিম চাব আমি নাজানো কিমান আছে ঠিক আছে চ' সেইটো কাৰণে আমি এনেকৈ ড্ৰ কৰি ল'লোঁ এতিয়া আমি প্ৰথমতে কোনটো কণ্ডিশ্যন ল'ম সেইটো সদায় মেটাৰ কৰে চ' চাওক প্ৰথমতে যদি আমি এই কণ্ডিশ্যনটো লওঁ বাহৰিনৰ ৰাইটত তিনিটা এৰী এ আছে ঠিক আছে তাৰপৰা আমি বেলেগ কিবা কণ্ডিশ্যন ৰিলেট কৰিব পাৰিছোঁ নেকি নাই পৰা যদি নাই পৰা তেতিয়াহ'লে বেলেগ এটা অ'কে আৰু এটা থাকি গৈছে অনলি ছিক্স কাণ্ট্ৰিজ চিট বিটুইন এংগোলা এণ্ড বাহৰিন চ' এংগোলা আৰু চৰি কানাডাৰ মাজত ছিক্স কাণ্ট্ৰি থাকে চ' এইখিনি যদি এংগোলা আছে আৰু কানাডাৰ মাজত কিমান থাকে ছটা চ' তেতিয়াহ'লে আমি এইটো কণ্ডিশ্যন আৰু এইটো কণ্ডিশ্যন ল'ব পাৰোঁ কাৰণ এংগোলা এংগোলা ৰিলেট হৈ আছে চ' চাব এংগোলাক মই বাহৰিনক এইখিনি ৰাখি দিলোঁ বাহৰিন বাহৰেনৰ পৰা তিনিটা এৰি এটা দুটা তিনিটা এৰিলোঁ কোন আছে এংগোলা ঠিক আছে এতিয়া চাওক এংগোলা আৰু কানাডাৰ মাজত ছটা আছে হয়তো ছটা এফ এলেও হ'ব পাৰে ছটা এফেলেও হ'ব পাৰে আমি দুটা আকৌ এনেকৈ তেতিয়াহ'লে এইখিনিত বাহৰেইন এটা দুটা তিনিটা এংগোলা ছ' এংগোলৰ পৰা ছটা এৰি এফালে লিখোঁ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা এৰি কানাডা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা এৰি এইখিনি আছে কানাডা এতিয়া চাওক এই কণ্ডিশ্যনটো চাওক এই কণ্ডিশ্যনটো ইয়াত কি কৈছে ডেনমাৰ্কৰ কাষতে কানাডা আছে আৰু ডেনমাৰ্ক হ'ব লাগিব থাৰ্ডৰ ৰাইট এণ্ডৰ পৰা থাৰ্ড এইটো হৈ গ'ল লেফ্ট এণ্ড এইটো হৈ গ'ল ৰাইট এণ্ড চ' ৰাইট এণ্ডৰ পৰা থাৰ্ড হ'বলৈ হ'লে ডেনমাৰ্ককটো কণ্ডিশ্যনটোৰ মতে ডেনমাৰ্ক এইখিনিতে আহিব তেতিয়া ৰাইট এণ্ডৰ পৰা ডেনমাৰ্ক থাৰ্ড হ'ল নেকি নাই হোৱা চ' তেতিয়াহ'লে মানে এইটো কণ্ডিশ্যন ভুল বুজি পাইছে কিয় ভুল হ'ল কাৰণ ডেনমাৰ্ক হ'ব লাগিছিল ৰাইটৰ পৰা থাৰ্ড মানে ডেনমাৰ্ক হ'ব লাগিছিল এইখিনিত কিন্তু ডেনমাৰ্ক হৈ আছে এইখিনিত কিয় ডেনমাৰ্কৰ কাষতে চি থাকিব লাগিব কানাডা থাকিব লাগিব হয়নে চ' সেইটো কাৰণে এইটো ভুল হৈ গ'ল চ' তেতিয়াহ'লে আমাৰ ডেনমাৰ্ক ক'ত হ'ব এইখিনিত যদি কানাডা আছে ডেনমাৰ্ক হ'ব এইখিনিত আৰু ডেনমাৰ্ক লেফ্টৰ ৰাইটৰ পৰা তিনি নম্বৰ পজিশ্যন হৈ গ'ল ঠিক আছে এতিয়া এটা বস্তু চাব আমাৰ এইটো কণ্ডিশ্যন হৈ গ'ল এইটো কণ্ডিশ্যন হৈ গ'ল ডেনমাৰ্ক কানাডাৰ কণ্ডিশ্যনটো হৈ গ'ল নেক্সট আমি কোনটো ল'ব পাৰোঁ আমি এই কণ্ডিশ্যনটো ল'ম যে বাহৰেইন তাৰ পৰা কি কৈছিলে এষ্টনিয়া আৰু ডেনমাৰ্ক মানে আমি এটা কথা গম পাইছোঁ যে এষ্ট'নিয়াটো সদায় বাহৰেইন আৰু ডেনমাৰ্কৰ মাজতে থাকিব চাওক বাহৰেইনৰ পজিশ্যন এইটো ডেনমাৰ্কৰ পজিশ্যন এইটো আমি ইহঁতৰ মাজতে কাক ৰাখিব লাগে এষ্টনীয়াক ৰাখিব লাগে চ' এষ্ট বাহৰেইন আৰু ডেনমাৰ্কৰ মাজত কেইটা মানুহ আছে চাই লওক এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা এঘাৰটা বাৰটা তেৰটা ছ' তেৰটা যদি মানুহ আছে তেতিয়াহ'লে আমি এটা বস্তু চাম ৰ'ব এইখিনি মুচ খাই গ'ল কিমান আছিলে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহ এঘাৰ বাৰ তেৰ অ'কে ছ' চাওক তেৰটা আছে বাহৰেইনৰ পৰা ডেনমাৰ্কলৈকে তেৰটা আছে চ' তেৰটাৰ মাজত বহিব লাগিব তেৰটাৰ মাজতটো কেনেকৈ চাব থাৰ্টিন প্লাছ ওৱান ডিভাইডেড বাই টু মানে ফ'ৰ্টিন বাই টু দিছ ইজ ইকুৱেল টু ছেভেন বাহৰিনৰ পৰা সাত নম্বৰত বহাই দিয়ক এক দুই তিনি চাৰি পাঁচ ছয় সাত ছ' এইখিনিতে কোন আহি যাব তেতিয়াহ'লে এষ্টনিয়া আহি যাব এতিয়া এষ্টনিয়াৰ পৰা কেলকুলেট কৰক এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা এষ্টনিয়াৰ পৰা লেফ্ট চাইডে ছটা ৰাইট চাইডে চাওক এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা ঠিকে আছে মিলি আছে হয়নে ছ' তেতিয়াহ'লে আমাৰ কণ্ডিশ্যনটো শুদ্ধ হৈছে এতিয়া কৈছে এষ্টনিয়াৰ লেফ্টত সাতটা এৰি ফিজি আছে চ' এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা এৰি এইখিনিত ফিজি আহি যাব হয়নে ছ' এইখিনিলৈকেতো এষ্টনিয়াৰ পৰা এইখিনিলৈকে কিমান হৈ গ'ল আঠটা হৈ গ'ল আৰু কৈছে এষ্টনিয়াৰ লেফ্টত তেতিয়া দহটা থাকে আঠটাটো হৈয়ে গ'ল নটা দহটা বুজি পালে দহটা হৈ গ'ল চ' এতিয়া আমি কেলকুলেট কৰোঁ ট'টেল কিমানটা আছে সেইটোৱে আমাৰ শুদ্ধ উত্তৰ হ'ব ট'টেল কেইটা পাৰ্চন আছে চাওক এটা পাৰ্চন দুটা পাৰ্চন তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটা দহটা এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ চ' তেতিয়াহ'লে সেই ইউথ পাৰ্লিয়ামেণ্টটোত কিমানখন কাণ্ট্ৰীয়ে ৰিপ্ৰেজেণ্ট কৰিছে ঊনৈছখনে অপশ্যন এই নেক্সট হুইচ অপচন ইজ চিমিলাৰ টু পেঞ্চিল ইজ টু ষ্টুডেণ্ট ইজ টু স্কুল ঠিক আছে এই দ্বিতীয় অপচনকেইটাৰ ভিতৰত কোনটোৰ এই এনালজিটোৰ লগত মিলি আছে আমি চাব লাগে চাব কি কৈছে পেঞ্চিল চাওক এনেকৈ চাব পাৰে নে নহয় স্কুলত ষ্টুডেণ্ট থাকে ষ্টুডেণ্টে পেঞ্চিল ইউজ কৰে অ'কে চ' তেতিয়াহ'লে বিস্কুট ইট মাউচ কিবা ৰিলেশ্যন পাইছে নেকি একো ৰিলেশ্যন নাই এইটো নহয় বুক ৰাইটাৰ ৰাইটাৰ পেন কিবা তেনেকুৱা ৰিলেশ্যন হৈছে নেকি যে বুক ৰাইটাৰে ইউজ কৰে ৰাইটাৰ পেন তেনেকুৱা নহয় হয়নে এইটো নহয় বুকছ শ্বপকিপাৰ শ্বপকিপাৰ কেছ কিবা ৰিলেশ্যন আমি আগৰটো এই স্কুলত ষ্টুডেণ্ট থাকে ষ্টুডেণ্টে পেঞ্চিল ইউজ কৰে তেনেকুৱা কিবা পাইছোঁ নেকি নাই পোৱা চ' এইটো ভুল থাকি গ'ল কি চিটো অপশ্যন চিটো শুদ্ধ হ'ল কে লজিকেলিও চাওক বেংকত অফিচাৰ থাকে অফিচাৰে কম্পিউটাৰ ইউজ কৰে মিলি আছেনে নাই দিয়া এনালজিটোৰ লগত চ' তেতিয়াহ'লে অপশ্যন চিটো কাৰেক্ট নেক্সট এই ৰিয়াৰ ইজ ইকুৱেল টু ফৰ্টি টু ৰিয়াৰ ইজ ইকুৱেল টু ফ'ৰ্টি টু চ' ৰিয়ে আৰৰ এইটিন ইয়াৰ ফাইভ ইয়াৰ ওৱান ইয়াৰ ওঠৰ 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 ছাব্বিছ ছয়ত্ৰিছ ছয়ত্ৰিছ আৰু ছয় কিমান হৈ গ'ল বিয়াল্লিছ ফৰ্টি টু চ' মানে গোটেইখিনি চাম কৰি ফৰ্টি টু পাইছে তেনেকৈ ডি আইৰটো কেনেকৈ পাইছে চাওক ডি ই এ আৰ চ' ডি টু ফ'ৰ এ টু ফাইভ এ টু ওৱান ওৱান এ টু ওঠৰ চ' ওঠৰ চাৰিয়ে কিমান হৈ গ'ল আমাৰ বাইছ আৰু বাইছে ছয় আমাৰ হৈ গ'ল আঠাইছ ঠিক আছে ছ' মানে লজিক সেইটোৱে ফ'ল' হৈ আছে চ' আমি ক'ব লাগে এই দি থোৱাৰ ভিতৰত কোনটোৱে সেই লজিকটো ফ'ল' কৰা নাই ছ' চাওক পি আই টোৱে ফ'ল' কৰি আছে নাই আমি অপশ্যন ওৱানটো চাওঁ ইয়াৰ হৈ গ'ল পি টুৰ হৈ গ'ল ওঠৰ পি টুৰ হৈ গ'ল ষোল্ল ই টু হৈ গ'ল ফাইভ এ টু ওৱান এ টু ওঠৰ চ' ওঠৰ আৰু যদি আমি ছয় কৰোঁ ওঠৰ আৰু ছয় কিমান পাম আমি চৌব্বিছ চৌবিছ আৰু ষোল্ল কৰি দিলে আমি চল্লিছ পাই আছোঁ মিলি আছো নেক্সট বি টু টু এ টু ফাইভ এ টু ওৱান এটো ওঠৰ ওঠৰ দুই বিছ আৰু বিছে ছয়ে ছাব্বিছ ঠিকে আছে ছ' এফ টু চাব এফ টু এইখিনিত আছে ছেভেন এফ টু হৈছে ছিক্স ফাইভ ওৱান এইটিন চ' ওঠৰ ওঠৰ ছয়ে হৈ গ'ল আমাৰ চৌব্বিছ চৌব্বিছ আৰু ছয় হ'ব লাগিছিল আমাৰ কি ত্ৰিছ কিন্তু ইয়াত আছে কিমান বত্ৰিছ চ' তেতিয়াহ'লে ভুল কোনটো হ'ব অপশ্যন চি টো ভুল মানে ফ'ল' কৰি থকা নাই ইনকাৰেক্ট হয় সেইটো অ'কে নেক্সট ফিল ফাইণ্ড দ্য বেষ্ট অপশ্যন টু ফিল ইন দ্য লাষ্ট টাৰ্ম চাব যেনেকৈ চাৰ্কল যেনেকৈ জামিত্ৰীৰ লগত ৰিলেটেড তেনেকৈ পয়েট্ৰিটো কিহৰ লগত ৰিলেটেড ক'ব লাগে ঠিক আছে চাব পয়েট্ৰিটো আমাৰ ৰিলেট হ'ব পাৰে দুটা বস্তুৰ লগত পয়ট্ৰিটো বুকতো থাকে ঠিক আছে সেইমতে আনচাৰটো বুক হ'ব পাৰে এইটো অফিচিয়েল যেতিয়া আনচাৰ আহিব তেতিয়া আমি হয়তো গম পাম কিন্তু আমি এনেকৈ চাব পাৰোঁ পয়েট্ৰিটো লেংগুৱেজ পয়েট্ৰিটো একচুৱেলি লেংগুৱেজৰ লগত ৰিলেটেড হয় হয়নে নহয় চ' তেতিয়াহ'লে আমি অপশ্যন ডিটো ইয়াত চুজ কৰিব পাৰোঁ ঠিক আছে চ' সেইটো কাৰণে আমি অফিচিয়েল আনচাৰটিৰ কাৰণে ৱেইট কৰিব লাগিব কিন্তু যিমানখিনি মই বুজি পাইছোঁ সিমানখিনিৰ মতে কৈছোঁ যে ইয়াত পয়েট্ৰিটো লেংগুৱেজৰ লগত ৰিলেটেড হ'ব লাগে নেক্সট আইডেণ্টিফাই দ্য পেয়াৰ উইথ ছেইম ৰিলেশ্যন এ চাইল্ড ভেকচিনেশ্যন এতিয়া চাব শিশু টীকাকৰণ শিশুৰ লগত টীকাকৰণ জড়িত শিশুক টীকাকৰণ কৰে সেইমতে আমি চাওঁ ফিভাৰত কি ইউজ কৰে মেডিচিন ইউজ কৰে ঠিক আছে কিবা লজিক পাইছে নেকি শিশুক টীকাকৰণ কৰে কিয় কৰে বেমাৰৰ পৰা বাচিবৰ কাৰণে শিশুক বেমাৰৰ পৰা শিশুক বাচিবৰ কাৰণে টীকাকৰণ কৰে ফিভাৰৰ কাৰণে মেডিচিন ফিভাৰত মেডিচিন দিয়ে কিন্তু এই দি থোৱা এনালজিটোৰ লগত মিলা নাই কিবা এটা হয়নে তেনেকৈ যদি চাওঁ ফুড কুকিং একো মিলা নাই এইটোও নহয় এইটোও নহয় চাব প্লেণ্ট পেষ্টিচাইড প্লেণ্টক পেষ্টিচাইড কিয় দিয়া হয় শিশুক টীকাকৰণ কিয় দিয়া হয় যাতে কোনো বেমাৰে নধৰক বেমাৰে নাপাওক তেনেকৈ প্লেণ্টকো উদ্ভিদকো কীটনাশক কিয় দিয়া হয় যাতে তাত কোনো বেমাৰ নালাগে মিলিছে ন অলপ লজিকটো অপশ্যন চি টো কাৰেক্ট নেক্সট হুইচ অফ দ্য ফলয়িং ৱৰ্ড নট ফিট কাৰেক্টলি ইন দ্য চেণ্টেঞ্চ ইয়াত নট ফিট বুলি কৈছে নট ফিট ফিট নকৰে দ্য পাৰ্চন ডাইট অফ এ ডেছ হিট অন ইজ হেড চ' এজন মানুহৰ মূৰত কি কৈছে মূৰত ডেছ আঘাতৰ ফলত ব্যক্তিজনৰ মৃত্যু হৈছে লিথেল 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 যদি এটা মানে হিট হৈছে তেতিয়াহ'লে মানুহজনৰ মৃত্যু হৈছে ফেটেলটো আমাৰ কি হৈছে ঠিকে একেই ফেটেল হিট হৈ পেলাইও মানুহজনৰ মৃত্যু হ'ব পাৰে ডেডলি হিট হ'লেও মানুহজনৰ মূৰত যদি ডেডলি হিট হৈছে তেতিয়া তেওঁ মৃত্যু হৈছে য'ত যদি লাষ্টতো চাই ছাপটিল চাপটিল বা প্ৰণাউনচিয়েচনটো ভুল হ'ব পাৰে চাই ল'ব চ' ইয়াৰ যদি আমি অসমীয়া মিনিংটো চাওঁ ইয়াত কি দিছে মৃদু ছাপটিল মানে অৰ্থটো এইটো যে তাৰ কোনো মানে ইম্পৰটেঞ্চ নাই মানে একদম কম কম এমাউণ্টত চাপটিলৰ মিনিংটোৱে সেইটো আচলতে চ' তেতিয়াহ'লে সেই যদি আমি সেইটো চাওঁ সেইমতে কি হ'ব ইয়াৰ অপশ্যন ডিটো শুদ্ধ হ'ব ঠিক আছে চ' তেতিয়াহ'লে এজন মানুহৰ মূৰত এই চাপটিল হিট দিলে মানুহজন মৃত্যু নহয় ঠিক আছে মানে চাপটিলৰ একচুৱেল মিনিংটো চাব গ'লে মানে বহুত ষ্ট্ৰং হিট নহয় মানে ঠিক আছে একদম লাহেকৈ মৰা একদম শ্লাইটলি মাৰিছে আৰু তেনেকুৱা অ'কে নটিচেবল নহয় হুইচ উড বি দ্য কাৰেক্ট ছিকুৱেঞ্চ অফ দ্য ফলয়িং ৱৰ্ড এজ পাৰ দ্য ষ্টেণ্ডাৰ্ড ইংলিছ ডিক্সনেৰী চ' ডিক্সনেৰী মতে সজাওক আৰটো চবতে আৰ এ আছে চ' নেক্সট কি নেক্সট লেটাৰটো চাওক ইয়াত অ' আছে ইয়াত ই আছে ইয়াত ই আছে ইয়াত ই আছে চ' তেতিয়াহ'লে আমি জানো ওৱান টু বাদ বি বাকীকেইটাৰ মাজত কম্পেয়াৰ কৰিম ছ' ইৰ পাছত কি আহিছে চাওক ইয়াত জি আহিছে ইয়াত এন আহিছে ইয়াত বি আহিছে চ' বি অহাটো প্ৰথমতে আহিব ফ'ৰ তাৰ পাছত চাওক এইটোতো হৈ গ'ল ইহঁত দুটাৰ মাজত চাওক ইহঁত দুটাৰ মাজত আৰি আৰি ছেইম আছে আৰি আৰি ছেইম নেক্সটটো কি আহিছে ইয়াত যি আহিছে ইয়াত এন আহিছে এন আগত আহে নে যি আগত আহে যি আগত আহে চ' তিলে ফ'ৰ পাছত টু ঠিক আছে চ' আমি আৰু বাকী কৰিব দৰকাৰেই নাই অপশ্যনত ফ'ৰ পাছত টু থকা এটাই আছে অপশ্যন চি নেক্সট পল্লৱী ক্লেইমছ টু বি টলাৰ দেন জ্যোতি পল্লৱীয়ে কি কৈছে পল্লৱীয়ে কৈছে মই জ্যোতিতকৈ টলাৰ বাট স্মিতা হুই ইজ তলাৰ দেন পল্লৱী কি কৈছে স্মিতা পল্লৱীতকৈ তলাৰ এনেকৈ লিখিব পাৰোঁনে ঠিক আছে মই বেলেগকৈ লিখোঁ স্মিতা স্মিতাই কৈছে মই পল্লৱীতকৈ ডাঙৰ আৰু কৈছে আউ ন'জ ডেট পল্লৱী ইজ ৰং আৰু কৈছে পল্লৱী ভুল পল্লৱী ভুল মানে কি পল্লৱীয়ে কি কৈছিল পল্লৱীয়ে কৈছিল যে মই স্মিতাতকৈ ডাঙৰ স্মিতাতকৈ ওখ কিন্তু স্মিতাই কৈছে চৰি পল্লৱীয়ে কৈছিল যে মই জ্যোতিতকৈ ওখ কিন্তু স্মিতাই কৈছে যে নহয় পল্লৱীয়ে ভুলকৈ কৈছে যদি পল্লৱীয়ে ভুলকৈ কৈছে তেতিয়াহ'লে কি হ'ব পাৰে পল্লৱীয়ে যদি ভুলকৈ কৈছে তেতিয়াহ'লে এইটো হ'ব পাৰে নে নোৱাৰে কণ্ডিশ্যন যে জ্যোতিহে পল্লৱীতকৈ ডাঙৰ বা জ্যোতি আৰু পল্লৱীৰ সমান বয়সৰ এনেকুৱা হ'ব পাৰে ছ' চাওক এই দুটা কণ্ডিশ্যন যিয়ে নহওক স্মিতাটো সদায় পল্লৱীতকৈ ডাঙৰেই হ'ব হয়নে চ' তেতিয়াহ'লে আমি দুটা কণ্ডিশ্যন বনাব পাৰোঁ এনেকৈ বনাব পাৰোঁ স্মিতা গ্ৰেটাৰ দেন জ্যোতি গ্ৰেটাৰ দেন পল্লৱী এনেকৈ বনাব পাৰোঁ ঠিক আছে নহ'লে এনেকুৱা হ'ব পাৰে স্মিতা গ্ৰেটাৰ দেন জ্যোতি ইকুৱেল টু পল্লৱী এনেকুৱা হ'ব পাৰে ঠিক আছে চ' যেনেকুৱাই কেছ নহওক দুইটা কেছতে আমি কি দেখি আছোঁ যে স্মিতা সদায় ডাঙৰ হৈ আছে স্মিতাই সদায়ে ডাঙৰ স্মিতা জ্যোতিতকৈ সদায়ে ডাঙৰ এইটো একদম কি আমি ডেফিনেটলি ক'ব পাৰোঁ মানে কথাটো হয়নে চ' পল্লৱী ইজ ডেফিনেটলি শ্বৰ্টাৰ দেন জ্যোতি ডেফিনেটলি শৰ্টাৰ হয় নেকি নহয় আমি নাজানো শ্বৰ্টাৰ হ'বও পাৰে বা কি হ'ব পাৰে ইকুৱেলো হ'ব পাৰে হয়নে দুইটা কণ্ডিশ্যন পাইছোঁ সেইটো কাৰণে এইটো নহয় পল্লৱী এণ্ড জ্যোতি আৰ অফ ছেইম হাইট ছেইম হাইট নেকি আমি নাজানো আমি এবাৰ জ্যোতিক পল্লৱীতকৈ ডাঙৰ পাইছোঁ এবাৰ জ্যোতিক পল্লৱীতকৈ ইকুৱেল পাইছোঁ চ' তেতিয়াহ'লে এইটোও নহয় এটা বস্তু চাওক স্মিতা ইজ পলেষ্ট অফ দ্য থ্ৰী আমি এই দুইটাক কনচ কণ্ডিশ্যন কনচিডাৰ কৰিলেও আমাৰ সদায় কি হৈ থাকিব স্মিতা সদায় ডাঙৰ হৈ থাকিব নাথাকিব চাওক স্মিতা সদায় ডাঙৰ হৈ আছে হয়নে চ' তেতিয়াহ'লে এইটো আমাৰ কি হ'ব শুদ্ধ হ'ব কেনট বি ডিটাৰমাইন ইয়াত নহয় অ'কে অপশ্যন চি নেক্সট কি কৈছে এটে কলেজ ফাংচন ৰমলা পইণ্টেড আউট টুৱেন এক্টৰ এণ্ড চেইড হি ইজ মাই মাডাৰ ইন লজ অনলি চনছ নেফিউ চ' এটা চাব ৰমলাই কি কৈছে মাডাৰ ইন ল মাডাৰিন ল' হ'বলৈ কি হ'ব লাগিব ৰমলা কাৰোবাৰ লগত বিয়া হ'ব লাগিব চ' যদি ৰমলা কাৰোবাৰ লগত বিয়া হৈছে সেই বিয়া হোৱা মানুহজনৰ মাক কি হ'ব ৰমলাৰ মাডাৰ ইন ল হ'ব চ' মাডাৰ ইন ল তেতিয়াহ'লে এইখিনি আহি যাব মাডাৰ ইন ল' মাডাৰ ইন লৰ ছেফিউ বুলি কৈছে মাডাৰিন ল যোন ছন আছে চ' মালেৰিন ছন কোনখিনিত হ'ব এইখিনি ছন হৈ যাব অনলি ছন বুলি কৈছে ঠিক আছে অনলি ছন মানে কি হ'ব ৰমলাৰ হাজবেণ্ড চ' ৰমলাৰ হাজবেণ্ডৰ কি কৈছে নেফিউ হ'ব বুলি কৈছে সেই এক্টৰজন ছ' নেফিউ তেতিয়াহ'লে কেনেকৈ হ'ব নেফিউ চাব এই হাজবেণ্ডৰ নেফিউ হ'ব বুলি কৈছে হাজবেণ্ডৰ নেফিউ হ'বলৈ কেনেকৈ হ'ব হাজবেণ্ডৰ কোনোবা বায়েক বা ভায়েক থাকিব লাগিব সেই বায়েক বা ভায়েকৰ ল'ৰা এটা থাকিব লাগিব বুজি পালে চ' চাব এইখিনিত হাজবেণ্ডৰ কোনোবা বায়েক বা ভায়েক আছে তেওঁ এজন মেইল আছে ঠিক আছে তেতিয়াহ'লে এই ইহঁতৰ মাজৰ ৰিলেশ্যনটো কেনেকুৱা হৈ গ'ল ৰমলাৰ হাজবেণ্ডৰ আৰু এই ল'ৰাজনৰ কি হৈ গ'ল নেফিউ হৈ গ'ল নে নগ'ল নেফিউ ল'ৰাজন কোন আছিলে এক্টৰজনৰ এক্টৰজন নেফিউ হৈ গ'ল ছ' এতিয়া আমাক সুধিছে হাউ ইজ এক্টৰছ মাডাৰ ৰিলেটেড টু ৰমলা চ' এক্টৰৰ মাক কোন এক্টৰৰ মাক হৈ গ'ল এয়া এক্টৰ মাদাৰ এক্টৰৰ মাডাৰ চ' এক্টৰৰ মাদাৰ ৰমলাৰ কি হ'ব ৰমলাৰ হাজবেণ্ডৰ ছিষ্টাৰ ৰমলাৰ হাজবেণ্ডৰ ছিষ্টাৰ সদায় কি হয় ছিষ্টাৰ ইন ল হাজবেণ্ডৰ ছিষ্টাৰ ছিষ্টাৰ ইন ল হাজবেণ্ডৰ ব্ৰাদাৰ ব্ৰাদাৰ ইন ল তেনেকৈ ৱাইফৰ ব্ৰাদাৰ ব্ৰাডাৰ ইন লাইফৰ ছিষ্টাৰ ছিষ্টাৰ ইন ল ঠিক আছে চ' তেতিয়াহ'লে শুদ্ধ অপশ্যন কি হ'ব অপশ্যন ডি চিষ্টাৰ ইন ল ফিল ফাইণ্ড দ্য বেষ্ট অপশ্যন টু ফাইন টু ফিল ইন দ্য থাৰ্ড টাৰ্ম যেনেকৈ গ্ৰেভিটি কোনে ডিচকভাৰ কৰিছিল নিউটন কপাৰ নিকাছে কি ডিচকভাৰ কৰিছিল কপাৰ নিকাছে ডিচকভাৰ কৰিছিল হেলিঅ'চেনট্ৰিক ছিষ্টেম যদি মনত নাই এইটো এলিমিনেশ্যন কৰিও কৰিব পাৰে কপাৰ নিকাছ ব্লাড চাৰ্কুলেশ্যন কেতিয়াও কৰা নাই ঠিক আছে কপাৰ নিকাছ এই জিঅগ্ৰাফিৰ লগত ৰিলেটেড মানুহমান ৰকেটটোতো নহয় ৰেডিঅ' এক্টিভিটি এইবিলাক মেৰি কেৰি পিউৰ কেৰি এইবিলাকে ইনভেণ্ট কৰিছিল থাকি গ'ল কি হেলিঅচেণ্ট্ৰিক ছিষ্টেম অপশ্যন বি কাৰেক্ট নেক্সট চিলেক্ট চিলেক্ট দ্য এপ্ৰোপ্ৰিয়েট নাম্বাৰ টু কাৰেক্টলি কণ্টিনিউ দ্য চিকুৱেঞ্চ টুৱেণ্টি চেভেন থাৰ্টি থাৰ্টি চেভেন ফিফটি ডেছ নাইণ্টি এইট চ' সিহঁতৰ ডিফাৰেঞ্চটো চাওক কিমান আছে তিনি সাত তেৰ ঠিক আছে নেক্সট কি আহিব সেইটো আমি চাব লাগে এটা বস্তু চাওক তিনি সাত তেৰ এইবিলাক কেনেকুৱা নাম্বাৰ অডো হয় আৰু লগতে প্ৰাইমো হয় ঠিক আছে আমি দুইটা চিৰিজ চাওঁ অডৰ ছিৰিজটো তিনিৰ পাছত আহিব লাগিছিল পাঁচ তাৰ পৰা সাত তাৰ পৰা ন তাৰ পৰা তেৰ তাৰ পৰা চৰি ন পাছত আহিব লাগিছিল এঘাৰ তেৰ পোন্ধৰ সোতৰ ঊনৈছ একৈছ এনেকুৱা হ'ব লাগিছিল হয়নে আৰু প্ৰাইম হ'লে কেনেকুৱা আহিব লাগিছিল তিনি পাঁচ সাত এঘাৰ তেৰ সোতৰ ঊনৈছ এইটো হ'ব লাগিছিল চ' চাওক তিনিৰ পাছত আমাৰ কি লৈছে চাওক তিনিৰ পাছত এনেই আহিব লাগিছিল আমাৰ কি পাঁচ পাঁচ অহা নে সাত আহিছে সাতৰ পাছত আহিব লাগিছিল ন ন অহা নাই ন এঘাৰ অহা নে ডাইৰেক্ট তেৰ আহিছে হয়নে দুটা জাম্প মাৰি দিলে নেক্সট দুটা জাম্প মাৰি পেলাই তেৰ পাইছে নেক্সট তিনিটা জাম্প মাৰি ঊনৈছ পাব লাগিছিল কিন্তু তিনিটা জাম্প মাৰিছে নেকি নাই মাৰোঁ ইয়াতো দুটা জাম্পেই মাৰিছে হয়নে এটা জাম্প দুটা জাম্প এইটো পাইছোঁ নাই হোৱা ঠিক আছে চ' তেতিয়াহ'লে মানে এই প্ৰাইম নাম্বাৰ চিৰিজটো ইয়াত লোৱা নাই প্ৰাইম নাম্বাৰ চৰি অড নাম্বাৰ চিৰিজটো ইয়াত ফ'ল' কৰা নাই ইয়াত তেতিয়াহ'লে কি ফ'ল' কৰি আছে প্ৰাইম নাম্বাৰ ফ'ল' কৰি আছে প্ৰাইম নাম্বাৰ চাব তিনি লৈছে তাৰপৰা সাত লৈছ এঘাৰ লোৱা নাই তেৰ লৈছ তাৰপাছত কি আহিব ঊনৈছ চ' ইয়াত কি আহিব তেতিয়াহ'লে ঊনৈছ অ'কে চ' মই ইমান ইলাবৰেটলি এইটো কাৰণে দেখুৱাইছোঁ যাতে আপোনালোকে ধৰিব পাৰে কিছুমানে হয়তো ধৰিব নোৱাৰে যে তিনি সাত তেৰ পাছত এইটো কি অলএ চলিছেনে প্ৰাইমেই চলিছে ধৰিব নোৱাৰে চ' সেইটো কাৰণে ইমান ইলাবৰেটলি দেখুৱাইছোঁ নহ'লে এইটো চালেই গম পায় তিনি সাত তেৰ তাৰপাছত আমাৰ কি আহিব ডাইৰেক্টলি ঊনৈছ আহিব কাৰণ এইটো প্ৰাইম নাম্বাৰ চিৰিজ চলি আছে চ' এতিয়া কিমান হ'ব ছিক্সটি নাইন অপশ্যন এ নেক্সট আইডেণ্টিফাই ডেট কাৰেক্টলি স্পেল্ড ৱৰ্ড চ' কোনটো শুদ্ধকৈ আছে সেইটো আমি বিচাৰিব লাগে মডাৰেটৰ এম অ' ডি ই আৰ এ টি অ' আৰ চ' পঢ়িয়ে যদি জানে স্পেলিং যদি জানে মডাৰেটৰ এইটোৱে শুদ্ধ হৈ আছে এইবিলাক ভুল এম অ' আৰ ই ভুল এম অ' ডি এ ভুল এম অ' ডি ই আৰ ই হ'ব লাগিছিল আৰ এ এইটো ভুল চ' অপশ্যন এটো কাৰেক্ট চ' এইখিনি আছিলে ৰিজনিঙত অহা প্ৰশ্নসমূহৰ উত্তৰসমূহ যদিহে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ